অপরাধ বিনাশন যোজনা নারায়ণ জানি নামে গঠিত কারণে আন গতি নাহিকে বরং অপরাধ ক্ষমা করি তুমি দায়িত করি মুখ রক্ষা করি সরনাম মুখ রক্ষা করি কৃষ্ণ হরি পবিত্র মতকাতরে বাগদীপর ককালীলমণি ভগৱান সমন্বয় ক্ষেত্ৰ সমন্বয় বাৰ্তা মিলাই মহামান্য পদাধিকাৰ বাবে আজি 45 মিনিট সময় ধৰি আপোনাসকলক সম্বোধন কৰিলে অমৃত বৰ্ষ ভাষণেৰে জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে বৰ অসমৰ সত্য দেখা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ চিন্তা চৰ্চা চেতনা ধ্যান ধাৰণাক আদৰ্শ ক্ষীৰগত কৰি অগ্ৰসৰ হ'ব কাৰণে আপোনাসকলক আহ্বান জনালে এই মধুৰ বাণীৰে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ লক্ষ লক্ষ ভকত অসমে ভাৰতে পৃথিৱীৰ বিভিন্ন স্থানৰ পৰা আপোনালোকৰ দূৰদৰ্শনৰ জৰিয়তে যিসকলে ইয়াত অংশগ্ৰহণ কৰি আছে ছাত্ৰ ছাত্ৰীৰ পৰীক্ষা বিভিন্ন কাৰণত প্ৰাকৃতিক দুৰ্যোগ কৰোণা মহামাৰী এনে দুৰ্যোগৰ মাজতো শ্ৰীমন্ত শংকৰদেৱ সংঘক মনে প্ৰাণে ভাগ পোৱা ভক্তগণ ৰাইজে আহি ইয়াত অৱগাহন কৰিলে নিজৰ বৈকুণ্ঠত পৰিণত কৰিলে এই কলীয়া পানী এই ৰাঙলি পথাৰ এই নাহৰ কলীয়াক পবিত্ৰ কৰিলে নাহৰ কোঁৱৰৰ সেই ঐতিহাসিক কবি পবিত্ৰ কৰাৰ ভাষণেৰে পতাকাৰ এই নীলা আকাশৰ তলত উদিত সূৰ্যৰ কাষত থিয় হৈ থকা পতাকাই সমগ্ৰ বিশ্বৰ শান্তিৰ বাৰ্তা বেৰণ আকৌ আগবাঢ়ি যাব আগবাঢ়ি যাব আগবাঢ়ি যাব মই পদাধিকাৰ বাপক ধন্যবাদ আৰু কৃতজ্ঞতা জনাই পৰৱৰ্তী কাৰ্যসূচীৰ কাৰণে মই সকলোকে আহ্বান জনাইছোঁ। ইয়াৰ পিছত ভাগৱত শোভাযাত্ৰা সংগ্ৰহ হ'ব যায় লগে লগে তাত সাজু কৰিবৰ কাৰণে সেৱা বাহিনীৰ কেন্দ্ৰীয় নেতৃবৃন্দক মই আহ্বান জনাইছোঁ, সাংস্কৃতিক শাখাক মই আহ্বান জনাইছোঁ, আৰু কেতিয়াও জিলা সমিতিক অলপ সহযোগ কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। কৃষ্ণ কৃষ্ণ লগে লগে পতাকাৰ তুলনাৰ এই পবিত্ৰ কাৰ্যসূচী সামৰণি মাৰিছোঁ আৰু ইয়াৰ লগে লগে পৰৱৰ্তী কাৰ্যসূচীৰ কাৰণে মাধুৰী কমিটিক আহ্বান জনাইছোঁ। Bye.
রাম রাম হরি রাম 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 হরি রাম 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 হরি রাম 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 হরি রাম রাম অবতার রাম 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 হরি রাম রাম দক্ষিণ করি ভূমি তিনি হাত বল রাম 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 হরি রাম রাম কৃষ্ণ ভক্ত হয় নাম ধর্ম হয় নাম ধর্ম